বরখুণৰ সুযোগ লৈ বাইক লৈ পালেগৈ প্ৰেমিকাৰ ঘৰ। নিশাৰ আন্ধাৰত মনে মনে প্ৰৱেশ কৰিলে প্ৰেমিকাৰ কোঠাত। দুই বন্ধুক লগত লৈ বলাৎকাৰ কৰিলে প্ৰেমিকাক, আৰু তাৰ পিছতেই উলংগ অৱস্থাত ধৰা পৰিল প্ৰেমিক প্ৰেমিকা আৰু দুই বন্ধু। এয়া আকৌ কেনে প্ৰেম? এই প্ৰেমক ভালপোৱাৰ নাম দিব পাৰিনে? কিবা চিনেমাৰ দৰেহে ঘটনা। নিজৰ প্ৰেমিকাক দুই বন্ধুৰ সৈতে ধৰ্ষণ কৰিলে প্ৰেমিকে, পবিত্ৰ প্ৰেমক কলংকিত কৰিলে এইজন প্ৰেমিকে, কিশোৰীৰ সৈতে প্ৰেমৰ সম্পৰ্ক গঢ়ি তুলি নিশা দুই বন্ধুৰ সৈতে প্ৰেমিকাৰ লগত উলংগ অৱস্থাত ধৰা পৰিল এই ভণ্ড প্ৰেমিকজন। ঘটনাটো একচুৱেলি ৰাতি 1:30-2 বজাৰ ঘটনা। মানে আমাৰ এইটো ঘৰত দুটা ল'ৰা আছে, তিনিটা ল'ৰা, এখন বাইকত তিনিটা ল'ৰা হাফ পেণ্ট পিন্ধি আহিছে। আমি পুৰা বৰষুণ পৰি আছে, বৰষুণ আৰু বতাহ পুৰা চলি আছে। চলি থকা অৱস্থাত আমি চাৰ গাড়ীখন ইয়াত আহি আকৌ মানে লাইটটো বন্ধ কৰি দিলে। লাইটটো বন্ধ কৰি দি মোটামুটি গাড়ীটো ছাইডত ৰাখিল। মানুহ নাই, বিচাৰি আছোঁ মানুহ নাই, নাই নাই নাই। তেতিয়া এইখন ঘৰৰ এই পাকঘৰত যাই সোমাই চাওঁ, মোটামুটি 20 মিনিটমান পিছত সৰু এটা বাচ্চা ছোৱালী আছিল, মোটামুটি আপোনাৰ 13-14 বছৰ বয়স হ'ব। এই ছোৱালীটোৰ লগত লেংটা অৱস্থাত যায়, তলে ওপৰে ধৰা পৰে। তাৰ মাজতে এটা ল'ৰা দৌৰি পলাই যায়, তাক ধৰিব নোৱাৰিলোঁ। বহুত দূৰ পিছাইছোঁ, পিছফালে দৌৰাইছোঁ, কিন্তু এতিয়াতো জংঘলত ৰাতি ধৰিব নোৱাৰে, কৈ কোনফালে চাৰে কোনফালে যায়। কিন্তু বৰষুণ পুৰা বৰষুণ পৰি আছিল। কিন্তু বাকী দুটা ল'ৰা, যোনটো ল'ৰাক তলে ওপৰে ধৰিছোঁ, বেয়া কামত লিপ্ত আছিল, সেইটো ল'ৰাক ধৰিছোঁ, তাৰ লগত আৰু এজন আছিল সহযোগী, সিহঁতে একেলগতে সহযোগ কৰি আছিল, একদম ডাইৰেক্ট দুটা ল'ৰাক আমি ধৰিছোঁ। ধৰি মোটামুটি আটক কৰি ৰাখিছিলোঁ। এতিয়া অলপ আগতে আমি আৰক্ষী চকীক ফোন কৰি গোটাই দিলোঁ। আমি ল'ৰাকেইটাৰ নাম একচুৱেলি মনত নাই, মোৰ ইয়াত ফটেজ আছে, আমি মানে ভিডিঅ' কৰিছোঁ ল'ৰাকেইটাৰ ফটেজ, ভিডিঅ' ইয়াত আছে, মোৰ লগত আছে। নামকেইটা মই নাজানো। ল'ৰাকেইটা আইৰমাৰি কাঠপাৰা বুলি কয়, কাঠপাৰা, আইৰমাৰি নহয়, কাঠপাৰা, মৌখোৱা কাঠপাৰা, এইটো চাইডত। এইখিনি যেন নাম আমাৰ পশ্চিম ভাদ্ৰাগাঁওৰ পৰা। ইয়াৰ বিষয়ে ক'ব লগা আমাৰ এটাই উচ্চনীয়ালয়ৰ ওচৰত আমাৰ অনুৰোধ, আৰু এইটো যোনটো ছোৱালীক ধৰ্ষণ কৰিছে, সেই ধৰ্ষণৰ মোটামুটি যিখিনি দোষী হয় সবচে কঠোৰ শাস্তি দিব লাগে, আৰু ইয়াৰ আমাৰ ফাঁচি লাগে আৰু কি ফাঁচি। আমি উচ্চনীয়